গাইজ, দিস ইজ অৰ অভিভাই এণ্ড ৱেলকাম বেক উইথ নতুন ভিডিঅ'। য়েছ, আজি ঘৰৰ পৰা ইণ্ট্ৰটো দি দিলোঁ। আজি হ'ব সম্পূৰ্ণ ভিলেজ ব্লগ, আৰু ঘৰটো দেখাই পালে আৰু যিখিনি আমি যোনটো মানে বাৰীৰ যোনটো আছে সেইবোৰ দেখুৱাই আছোঁ। আৰু ইপিনে ঘৰটো, ইটো ঘৰটো, আৰু ইপিনে ইটো কাঁচা ঘৰ এটা আছে, আৰু ইপিনে আছে ধান আনি থৈছে। আৰু আজি ফাইনেলি সম্পূৰ্ণ ধানবোৰ আনি আছে। মই অকণমান পিছত গৈ আছোঁ তাতে, আৰু আগতে আপোনালোকক দেখুৱাই আছোঁ আমাৰ যিখিনি ঠাণ্ডা দিনৰ যিখিনি শাক পাচলি আছে ন, সেইবোৰ চাই আছোঁ। চাওক যোনটো আপুনি মোৰ ওচৰত দেখা পাইছে নহয়, অলপ খেজুৰ গছ টাইপ দেখা পাইছে নহয়, এইটো খেজুৰ গছ নহয়, এইটো হৈছে ৱেলপামৰ গছ। এইটো ন কণীৰ লগত ভাজি খালে মজাই বেলেগ। আপোনালোকে খাইছে নে নাই দিছে জনাবচোন। ৰ এইটো হৈছে আমাৰ সৰু মানে ট্ৰেক্টৰখন, যোনটো মই এই বছৰ হাল বোৱাইছিলোঁ। তাক লকডাউনৰ কাৰণে হাল বাব লগা হৈছে। চাওক আমাৰ সৰু ট্ৰেক্টৰটো, সৰু ট্ৰেক্টৰ হয়। ৰ এটা মেইন মালটো তলতহে আছে। ৰ'ব ৰ'ব, এইটোহে মেইন মালটো। এইটো নাথাকিলে ট্ৰেক্টৰ কিহৰ কাৰণে, হয়নে নহয়? আধা ধান আনি থোৱা হৈ গৈছে, কিন্তু আজি ফুলি কমপ্লিট ধান কটা শেষ। আজি পুৰা ট্ৰেক্টাৰত ভৰাই পেলাই আনি আছোঁ, চাই থাকক। এইটোৱে হ'ল আৰু গাঁওখন। গাঁও হয়, ৰাবাৰটো থাকিবই, ক'বই নালাগে। এইটো ৰাবাৰ গছ, এতিয়া ধুনীয়াকৈ এনেই যাম। অকণমান গৈ পেলাই পাই আছোঁ নেশ্যনেল হাইৱে। ফাইনেলি অকণমান গৈ পেলাই পথাৰ পাম, কিন্তু ইয়াতে মানে সম্পূৰ্ণ ফ'ৰ লাইনৰ কাম আৰম্ভ হৈ গৈছে। দেখা পাইছে গোটেই সম্পূৰ্ণ ফ'ৰ লাইনৰ কাম আৰম্ভ হৈছে। এতিয়া মই ধুনীয়াকৈ পথাৰত গৈ আছোঁ আৰু ধানবোৰ ধুনীয়াকৈ আনিব লাগে। ফাইনেলি গাইজ, বহুত দিন মূৰত পথাৰত মজা। দেখাই পেলাই ট্ৰেক্টাৰত ফুল ধানবোৰ বজা কৰা হৈছিলে, কিন্তু কেচটো হৈ গ'ল নগেন, আৰু এতিয়া ঠেলা লৈ যাব লগা হৈছে। তো গাইজখিনি সম্পূৰ্ণ ধানবোৰ আমাৰে হয়, এইটো সম্পূৰ্ণ কাটি পেলাই সম্পূৰ্ণ শেষ হৈ গৈছে। এতিয়া আমাৰ হাজিৰা দিছে, এইটো হাজিৰা মানুহবোৰ এতিয়া ধানবোৰ আহি আছে। চাওক চাওক তেওঁলোকে আহি আছে হাজিৰা ধানবোৰ, আৰু থাকক সম্পূৰ্ণ কাটা হৈ গ'ল শেষ। আৰু পৰিৱেশটো চাওক কি ধুনীয়া, একদম ধুনীয়া। এতিয়া চাওক দাঙি লৈ গ'লে এজন, দাঙি লৈ গ'লে আৰু এজন আহি আছে, আৰু তেওঁ দাঙি লৈ যাব। বহুত কষ্ট, বহুত কষ্টৰ মাজে যাব লাগে। ইয়াই জীৱন, জয় অসম। ফাইনেলি মই আছোঁ পকা ধানৰ মাজত, আৰু ৰ'দ বহুত আছে, কিন্তু কথা নাই। সেইটো যোনটো এইটো যোনটো পথাৰ আছিলে, এইটো পথাৰতে মানে হাল বাইছিলোঁ। আপোনালোকে বিশ্বাস নকৰিব, কিন্তু মই এটা ফটোত দেখুৱাই দিম আপোনালোকক। হাল বাই মোৰ যিখিনি অৱস্থা হৈছিলে সম্পূৰ্ণ একদম কাটঙে কাটং, যোনটো এইটোৱে পথাৰ আছিলে। হাল বাব কিয় লাগিছে, যিহেতু আপোনালোকে নিশ্চয় গম পায় মাৰ্চৰ পৰা লকডাউন হৈ গৈছে। লকডাউনত ঘৰত এনেই আছিলোঁ, ঘৰত এনে থাকিলে পথাৰত যা যা কাম কৰিব যা, পুৰা ধুনীয়াকৈ
লকডাউন পুরা কাম করছো এবার বহুত বহুত কষ্ট হয়েছে এবার ইমান কষ্ট হওয়া নাই যেহেতু এবার বেশি রোদও দিয়ে নাছিল এটা আমি ধান হাল বয়েছিল বা কিবা করছিল বেশিরভাগ বরষুণে দিয়েছিল বেশি কষ্ট পানে তথাপিও কষ্টতো পাইছো ভাই পথারত কাম করা ঢেবালি কথা নয় বহুত কষ্ট হয় চাও হাজিরা আছে হাজিরা দি দিছে তো কথা নাই ধুনিয়াকে ধানবোর লই গৈ আছে ট্রেক্টরত উঠাই আছে চাই থাকক এইটো হৈছে আমার ধান কাটা কমপ্লিট আর ইফালে হৈছে মামাহতর ধান হওয়া নাই কাটা লাহে লাহে কাটি আছে ইফালে বান্ধি আছে ধানবোর মামা কিবা কয় বলে আমার বর্তমান কাটা হয়ে গেছে এটা দুই বিঘা মান আছে এই এক ডাকানি আছে রঞ্জিত ধান কিছুমান পকা নাই কিছুমান পকছে তো তার কাৰণে অলপ কি কয় কাটিব অলপ ৰৈ আছে এতিয়া কেইডাল ৰৈ যাম লাহে লাহে হৈ যাব সকলোৰে লাহে লাহে হৈ যাব কাটে তাতে কাটে সকলো ৰৈ যাব আমাৰ সোনকালে কি হৈছে আমাৰ যদি ঘৰৰ মানুহবিলাক কাটিলে হয় সোনকালে নহ'লে হাজিৰা লগাই দিছে তো সোনকালে বহুত সোনকালে হৈ গৈছে আৰু আজি ফুলি কমপ্লিট এতিয়া ট্ৰেক্টৰত লোড কৰি আছে হাজিৰাবোৰ আছে দেখুৱাই আছোঁ সকলো চাই থাকক প্ৰকাশ পথৰ পৰা আহিলোঁ এতিয়া ঘৰ গৈ আছোঁ তো ভিডিঅ'টো কেনে লাগে ভিডিঅ'টো চাই কেনে লাগিল জনাব আৰু যদি চেনেলত নতুন আছে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শেয়াৰ কৰি দিব বাই বাই আকৌ লগ পাইছোঁ নতুন এটা ব্লগত।